ছোৱালীবোৰে যিমানে লেভেল নামাৰক কিয় তথাপিও লাষ্টত যায় কাহিখানে মাজিব লাগিব কেলা ছোৱালীয়ে কাহি মাজক বা নামাজক কিন্তু তই কেঁকুৰা বাল প্ৰথমতে নিজৰ দাঁতকেইটা মাজিয়া। তো বন্ধুসকল কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। তো বেছি দেৰি নকৰি আৰম্ভ কৰোঁ আজি অনুষ্ঠান। ব্ৰ, তই ইমান লেভেল মাৰি লাভ নাই বে, কাৰণ তই মই পেলাই দিয়া এক্সটোক এতিয়া তয়ে লৈ আছা। কেলা সব যে কথাবিলাক কলি, কিন্তু মোৰ ন এটা কথা বিশ্বাসে হোৱা নাই যে তোৰো এক্স আছিল, মানে তোৰ এয়াৰ দৰকাৰ হোৱা ল'ৰাটোক লেবেল দেখাবলে, মানে জীৱনত ইমানখিনি কনফিডেন্স দৰকাৰ। লাগিলে বডিটো স্কুটি পিপটৰ নিচিনা হওক, কিন্তু লেবেল আৰু কথা নিঞ্জা কাৱা চিকিৰ নিচিনা। ভাই, ছোৱালীবোৰে যিমানে লেভেল নামাৰক কিয় তথাপিও লাষ্টত যায় কাহিখানে মাজিব লাগিব কেলা। ছোৱালীয়ে কাহি মাজক বা নামাজক কিন্তু তই কেঁকুৰা বাল প্ৰথমতে নিজৰ দাঁতকেইটা মাজিয়া। যেতিয়াই মই ভাবোঁ যে মোৰ লাইফটো ইমান বেয়া, মোৰ নিচিনা বেয়া আৰু লাইফ কাৰে হ'ব, তেতিয়াই ন মই চেহেৰাটো চাই লওঁ। মটিভেশ্যন যে এনেকে এনেকে আহি যায় জীয়াই থাকিবৰ কাৰণে। আৰু কিলা চাপৰি, তই যে কলি ছোৱালীয়ে কাহি মাজিবই লাগিব, তইতো গৰু পেটৰ পৰাই ওলোৱা নহয় জানো? মানুহৰ পেটৰ পৰা ওলোৱা হ'লে এনেকুৱা কথা নক নহয়, কাৰণ জন্ম দিয়াজনী আকৌ ছোৱালীয়ে থাকে। আৰে আপোনাৰ ওচৰততো ইমানে আছে ইমানে আছে ইমানে আছে যে ৰাজাৰ ফাটি একদম 370 পিচ হৈ গ'ল, মানে তীখা ফাটি। কৈছে কেলা মুচিৰ ওচৰত চিলোৱাবলৈ, আৰু কি কৈছে ই, চুকে দেখ বদনটো ৰাজা, নহয় মানে ৰাজাৰ অকলে দম আছে চুব কাৰণে, কণ্ট্ৰল কৰিবলৈ গৈছে জেচেবি আনিবলে। আৰু মাইনা এটা কথা কোৱা, এই যে বাৰমুণ্ডা ট্ৰায়েংগল লৈ ইফালে সিফালে গৈ থাকা, ভাৰী নালাগে নেকি? ঠাণ্ডাৰ দিনত দুটা বস্তু সৰু হৈ যায়, তাৰে ভিতৰত এটা হ'ল দিন আৰু এটা, যোনে যোনে পাৰে কমেণ্ট কৰি জনাব, আৰু এইটো বেছিকৈ ল'ৰাবোৰেহে ক'ব পাৰিব। ৱা মোৰ পাতিহাজনী ৱা, কি বুলি কৈছিল তই, ঠাণ্ডা দিনত দুটা বস্তু ছুটি হৈ যায়, এটা হৈছে দিন আৰু এটা ল'ৰাবিলাকে গম পাব, কিন্তু যদিহে সেই ছুটি বস্তুটো দীঘল হৈ যায় আৰু কেনেবাকৈ চেণ্টাৰত সোমাই যায়, তেতিয়া আকৌ বহুতৰে ফুলি যায়। এতিয়া সেই বস্তুটো কি যদি নেজান, তেতিয়াহ'লে বাপেৰক সুধি চাবি, ভালকৈ জানিব, কিয় সিওটো ল'ৰাই ন। এজন ল'ৰাক দাদা মাতা মজাই বেলেগ, যিজন ল'ৰাই মোক মনে মনে ভাল পাই থাকে বাট সি ক'ব নোৱাৰে বেচেৰাটো। এ মাইনা, সি বেচেৰা নহয়, সি আৰগাৰ খেচেৰা হয়। আৰে কিয় শুনা নাই, দাদা দাদা বুলি ধৰিলো গলত, দাদাই নিলে আকৌ কলৰ তলত। টপিলা নহয় চৰিত্ৰহে ডাঙৰ আৰু ভাল লাগে, নহ'লে বা এনেকে আগফালে পিছফালে জোকাৰি থকাবিলাকতো 200 টকা দিলেও পাই যায়। বেছিদিনৰ কথা নাজানো, কিন্তু বয়ফ্ৰেণ্ডে যে বেছি কষ্ট নকৰিলেও হ'ব সেইটো পূৰা গম পাইছোঁ, কাৰণ ঘৰুৱা আৰু বজাৰুৱা দেখিলে পাৰ্থক্য গম পোৱা যায়।
ঐ শুনা, সকলো সময়তে টিপি থাকিলে নহয়, মাজে মাজে ফুটাত সোমাই দিবও লাগে। মই কিন্তু চাৰ্জাৰ পিনৰ কথাহে কৈছো, বেয়াটো নাভাবিব। জোৰ তোৰ লগাই থাকিব নালাগে, নহ'লে বা ফুলি আহিব পাৰে। মানে মই চাৰ্জাৰৰ কথা কৈ আছো আৰু মোবাইলৰ বেটাৰীৰ কথা কৈ আছো। বনৰী তো বন্ধুসকল, হ'ব আজিৰ কাৰণে ইমানেই। যদি তোমালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিবা, আৰু যদি চেনেলটোলৈ নতুন ডেন চেনেলটো কৰিলে ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা। আৰু যদি বেছি ভাল লাগিলে চাই ডেন শ্বেয়াৰ কৰি দিবা বন্ধুৰ সৈতে। তো অন্য এটা ভিডিঅ' দিয়া প্ৰতিশ্ৰুতিৰে আজিলৈ ৰইলোঁ। বাই, ষ্টে টিউন, লাভ ইউ অল, কিপ স্মাইলিং।